নমস্কাৰ মৰ্ম্ৰ ছাত্ৰীসকল মই তোমালোকক আজি তোমালোকৰ ক্লাছ ছিক্সৰ ইংৰাজী পাঠ্যপুথি ৰেইনব' ওৱানৰ লেচন নাম্বাৰ ফাইভ ৰবি ক্ৰচু শিক্ষক যিটো পাঠ আছে সেই পাঠটো তোমালোকক অসমীয়াত ভাঙনীসহ বুজাই দিয়াৰ লগতে ইয়াৰ কিছু এক্টিভিটি তোমালোকক কৰি দিবলৈ লৈছোঁ সেয়েহে ক্লাছ ছিক্সৰ ছাত্ৰ ছাত্ৰীসকলে ভিডিঅ'টো ভালদৰে মনোযোগ দিব বুলি আশা কৰি ভিডিঅ' আৰম্ভ কৰিছোঁ এতিয়া প্ৰথম ইয়াত দিছে কি লুক এট দ্য পিকচাৰ অফ দ্য কভাৰ পেজ অফ এ বুক এণ্ড ৰিড হোৱাট ইজ ৰিটাৰ্ণ অন ইট ইয়াত কি দিছে এখন কিতাপৰ কভাৰ পেজৰ ওপৰৰ কভাৰ পেজটো দিয়া হৈছে আৰু পঢ়িবলৈ কৈছে তাত কি লিখা হৈছে এই কভাৰ পেজটোত ইয়াত আমি এটা কভাৰ পেজ দেখিবলৈ পাইছোঁ দ্য লাইফ এণ্ড ষ্ট্ৰেংচ ছাৰপ্ৰাইজিং এডভেঞ্চাৰচ অফ ৰবি ক্ৰচো অফ টৰ্ক মাৰিনাৰ তাৰপিছত এনেধৰণে লিখা আছে তোমালোকেতো নিজে পঢ়িবা আখৰবোৰ স্পষ্টকৈ আমি ধৰিব পৰা নাই তোমালোকে তথাপিও পঢ়িবলৈ চেষ্টা কৰিবা এতিয়া ইয়াত কৈছে যে নাও চে দ্য বুক ইজ এবাউট এন হোৱাট ইজ হোৱাট ইট ইজ এবাউট বুকখন কাৰ বিষয়ে লিখা হৈছে আৰু কিহৰ বিষয়ে লিখা হৈছে বুকখন কিহৰ বিষয়ে আছে আৰু কাৰ বিষয়ে আছে এই কথা সুধিছে এতিয়া দ্য বুক ইজ এবাউট ৰবি ক্ৰচোছ এডভেঞ্চাৰ ৰবিচন ক্ৰচুৰ এডভেঞ্চাৰৰ বিষয়ে লিখা আছে আমি সেনেধৰণে লিখিব লাগিব তাৰপিছত টক টু ইয়'ৰ ফ্ৰেণ্ড এণ্ড ফাইণ্ড আউট ইফ হি চি হেজ ৰিট এনি ছাছ বুকছ তোমাৰ বন্ধুৰ সৈতে এনেধৰণৰ কিতাপ পঢ়িছেনে আলোচনা কৰিবলৈ গৈছে ইফ এছ টেল দ্য ক্লাছ হোৱাট বুক বুকছ য়'ৰ ফ্ৰেণ্ড হেজ ৰিড যদি পঢ়িছে কি কিতাপ পঢ়িছে তোমাৰ বন্ধুজনে ক্লাছত ক'বলৈ কোৱা হৈছে এইটো তোমালোকে নিজৰ বন্ধুৰ সৈতে আলোচনা কৰি কৰিবা এতিয়া আহোঁ মূল পাঠটো লৈ লেটছ ৰিট এবাউট এন এডভেঞ্চাৰ অফ ৰবি ক্ৰচো লেটছৰিট হোৱাট হেপেন টু হিম ওৱান ডে' লেটছ ৰিট এবাউট এন এডভেঞ্চাৰ এতিয়া কি কৈছে লেটছ ৰিট এবাউট পঢ়ো অহা এটা ৰবিনচন ক্ৰচুৰ উত্তেজনাপূৰ্ণ জীৱনৰ বিষয়ে পঢ়োৱাট হেপেন টু হিম ওৱান দে এতিয়া পঢ়ু আহা কি হৈছিলনো এদিন তাৰ ক্ষেত্ৰত কি হৈছিল ৰবিনচন ক্ৰচুৰ ক্ষেত্ৰত কি হৈছিল এদিন সেই কথা পঢ়োৱা ৰবিচন ক্ৰচু ৱাজ এন এডভেঞ্চাৰাৰ ৰবি ক্ৰচুৰ কি আছিল এজন খুব অতি সাহসী মানুহ আছিল সাহসী ব্যক্তি আছিল এডভেঞ্চাৰৰ ওয়েট অনস্যাভেল ভয়েজেস গেছিল অনস্যাভেল ভয়েজেস বহুতো সমুদ্রযাত্রা গৈছিল আনফরচুনেটলি ডিউরিং ওয়ান ভয়েজ দ্য সি পিন হুইস হি কি হল কি হয় একটা সমুদ্রযাত্রা দ্য সি পিন যখন জাহাজত গৈছিল সমুদ্ৰ যাত্ৰাত গৈছিল সেইখন কি হ'ল ধ্বংসপ্ৰাপ্ত হৈছিল লাকিলি ৰবিচন ক্ৰচু ৰিচ এণ্ড ইন আইলেণ্ড ছেফলি কিন্তু সৌভাগ্যবশতঃ ৰবি ক্ৰচুৱে কি কৰিছিলে এই দ্বীপটোত উপস্থিত হৈছিল নিৰাপদে হিছ পেন টুৱেণ্টি এইট ইষ্টাৰ আৰু তেওঁ তাত আঠাইছ বছৰ কটাইছিল সেই দ্বীপটোত ছাৰ্ভাইভিং অন ডেট আইলেণ্ড ৱাজ নট লেছ দেন এন এডভেঞ্চাৰ ফৰ হিম ছাৰ্ভাইভিং অন ডেনডাইট হাইলেণ্ড তেওঁ যিটো তাত জীৱন নিৰ্বাহ কৰাটো কি হয় সেই দ্বীপটোত নট লেছ দেন এন এডভেঞ্চাৰ এডভেঞ্চাৰ এটাতকৈ কোনো গুণেই কম নহয় বুলি কৈছে পঢ়িম তাৰ কাৰণে এডভেঞ্চাৰ এটাতকৈ কোনো গুণেই কম নহয় এই দ্বীপটোৰ এটা অকলশৰীয়া দ্বীপত কটোৱাটো এটা এডভেঞ্চাৰতকৈ কোনো গুণে কম নহয় বুলি কৈছে হিজ ডেইজ ৱেৰ ইভেণ্টফুল তাৰ দিনবিলাক কেনেকুৱা আছিলে জাৰ্নেল তেওঁ এখন ডায়েৰী ৰাখিছিল আৰু সাৱধানে কি কৰি লিখি ৰাখিছিল এভ্ৰিথিং হি ডিড প্ৰায়ে সি কৰা সকলো কাম আৰু তাৰ সকলো অভিজ্ঞতা সেই ডায়েৰীখনত লিখি ৰাখিছিল হেৰিচেন একাউণ্ট অফ দ্য ইভেণ্টছ অফ ৱান ফ্ৰম হিজ জাৰ্ণেল এৰিছেনে একাউণ্ট ইয়াত এটা ঘটনা দিয়া আছিলে সেই যিবিলাক ঘটনা আছিল তাৰেই এটা ঘটনা ইয়াত দিয়া আছে সেই যি দিনলিপি লিখিছিল সেই দিনলিপিটোৰ এটা দিন ইয়াত দিয়া আছে বুলি কৈছে ডিছ উইল গিফ এ গ্লিমছ অফ হাউ এডভেঞ্চাৰছ ৰবি ক্ৰচুজ ডেইছ ৱেৰ অন দ্য আইলেণ্ড দিছ উইল এ গিভ এ গ্লিমছ এইটো এটা জিলিঙনি দিব বুলি কৈছে অফ হাউ এডভেঞ্চাৰ্ছ ৰবি কচু ডি চুৱেৰ অন দ্য আইলেণ্ড ৰবি কচুৱে সেই দ্বীপটোত কেনেধৰণে জনাপনৰ জীৱন কটাইছিল সেই যি দিন এটা দিয়া ৰবীনচন কচুৰ দিনলিপিৰ পৰা দিয়া সেইটোৱে কি কৰিব এটা গ্লিমছ কৰিব এটা জিলিঙনি দিব বুলি কৈছে এতিয়া চাওঁচোন আমি মোৰ পাঠটোত কি দিছে আই ৱাজ এট দ্য এণ্ট্ৰেঞ্চ ইন টু মাই কেভ আই ৱাজ এট দ্য এনট্ৰেঞ্চ ইন টু মাই কেভ ৰবীনচন কুচুৱে নিজে নিজৰ বিষয়ে কৈছে আই ৱাজ এট দ্য এনট্ৰেঞ্চ ইন টু মাই কেভ মই মোৰ গুহাটোৰ প্ৰৱেশদ্বাৰত আছিলোঁ অল অফ এ ছাডেন আই ৱাজ চক বাই চামথিং ফ্ৰাইটেনিং অল অফ এ চাডেন হঠাৎ আই ৱাজ চক মই সচকিত হৈছিলোঁ ছামথিং ফ্ৰাইটেনিং কিবা ভয় খাই মই কিবা এটা কথাত ভয় খাই কি হৈছিল মই সচকিত হৈছিলোঁ আই লো কেৰাউন এণ্ড চপ পিচ এছ অপাৰ্ট ফ্ৰম দ্য ৰোফ দ্য কেভ এণ্ড দ্য এইড অফ দ্য হিল কামিং টু আটছ মি আই লু কেৰাউন মই চাৰিওফালে চাইছিলোঁ আৰু কি দেখিছিলোঁ কিছুমান টুকুৰাই দেখিছিলোঁ কিহৰ মাটি টুকুৰা ক'ৰ পৰা আহিছিল ফ্ৰম দ্য ৰোফ অফ দ্য কেভ গুহাটোৰ ওপৰৰ চাল ৰোফৰ পৰা আৰু ক'ৰ কিহৰ পৰা আহিছে এইডছ অফ দ্য হিল পাহাৰটোৰ কাষৰ পৰা আহিছিল আৰু সেইটো মোৰ ফালে আহিছিল বুলি কৈছিল সেই মাটিবিলাক এই ছবিখনত দেখাই গৈছে মাটিৰ টুকুৰা কিছুমান ৰবীন্দ্ৰন কচুৰ ফালে ৰবীন্দ্ৰ কচু যিহেতু গুৱাহাটীৰ মুখত আছিল প্ৰৱেশদ্বাৰত আছিল সেই প্ৰৱেশ ৰবীন্দ্ৰ কচুৰে যি ঠাইত আছিল সেইফালে কিছুমান মাটিৰ টুকুৰা ৰবীনচন্দ্ৰ কচুৰ ফালে গৈছিল আই ৱাজ ভেৰী স্কিঅৰ মই খুব ভয় খাইছিলোঁ আই থট মই ভাবিছিলোঁ আই উউড দাই ইফ আই ষ্টিট ইন দা কিভ এনি লং এনি লংগাৰ স্বৰ্থত মই ভাবিছিলোঁ আই উউড ডাই ইফ আই ষ্টিট ইন দ্য কেভ এনি লংগাৰ মই যদি সেই গুহাটোত মই যদি আৰু অলপ সময় থাকিলোহেঁতেন মই মৃত্যু হ'লোঁহেঁতেন আই নিউ আই ৱাজ নট ছেভ ইন দ্য কেভ এট দেট ম'মেণ্ট আই নিউ মই জানিছিলোঁ আই ৱাজ নট ছেভ মই নিৰাপদ নাছিলোঁ ইন দ্য কেভ সেই গুহাটোত এট দেট ম'মেণ্ট সেই মুহূৰ্তত মই সেই গুহাটোত যে নিৰাপদ নাছিলোঁ সেই কথা মই জানিছিলোঁ ছ' আই ৰেইন আউট অফ দ্য কেভ টু দ্য অপেন সেইবাবে মই দৌৰিছিলোঁ গুৱাহাটীৰ পৰা ওলাই গুৱাহাটীৰ পৰা ওলাই মই মুকলি ঠাইলৈ দৌৰিছিলোঁ এছ চুন এছ আই ষ্টেপ অন দ্য গ্ৰাউণ্ড মই যেতিয়া মই মাটিত খোজকাঢ়িছিলোঁ আই ৰিয়েলাইজ বা উপলব্ধি কৰিছিলোঁ এইটো আজি টেৰিপুলাৰ্টকৈ সেইটো খুব এটা ভয়ংকৰ ভূমিকম্প সেই কথাটো মই উপলব্ধি কৰিছিলোঁ তাৰপিছত কি কৈছে দ্য গ্ৰাউণ্ড এট আই ৱাজ ষ্টেণ্ডিং অন দ্যুক ট্ৰিবলি দ্য গ্ৰাউণ্ড আই ৱাজ ষ্টেণ্ডিং অন দ্যুক ট্ৰিবলি যিডোখৰ মাটিত মই থিয় হৈছিলোঁ সেইডোখৰ কি হৈছিলে চুক ট্ৰিবলি খুব ভয়ংকৰভাৱে কি কৈছিল কম্পিত হৈছিল আই ড্ৰপ অন দ্য গ্ৰাউণ্ড অন মাই নিজ এণ্ড হেণ্ডছ কৈছে আইদৰৱ মই পৰিছিলোঁ অন দ্য গ্ৰাউণ্ড মাটিত পৰিছিলোঁ মই আঁঠু খাহি মই মাটিত পৰিছিলোঁ ইয়াত দেখা গৈছে কেনেধৰণে তেওঁ মাটিত পৰিছে তাৰপিছত কি হৈছে দ্য ভায়লেণ্ট মোচন অফ দ্য আৰ্থ মেড মাই ষ্টমাক চি দ্য ভাইলেণ্ট মোচন খুব এটা উগ্ৰ যিটো গতি হিংসুক যিটো গতি অফ দ্য আৰ্থ মাটিৰ যিটো গতি এটা ভয়ংকৰ যিটো মাটিৰ গতি হৈছিলে সেইটোৱে মেট মাই ষ্ট'মাক্সিক মোৰ পাকস্থলীটোৱে কি কৰিছিলে অসুখ কৰি দিছিল অসুখ কৰিছিল তেওঁৰ থ্ৰী মেজৰ চক্স এট এবাউট এইট মিনিট ডিষ্টেঞ্চ তেওঁৰ থ্ৰী মেজৰ চক্স কেইটা হৈছিলে মুঠতে তিনিটা এনেধৰণৰ কম্পন হৈছিলে প্ৰায় আঠ মিনিটৰ সময়ৰ ভিতৰত দ্য আৰ্থ কুইক ভেৰী পাৱাৰফুল এই ভূমিকম্পটো খুব শক্তিশালী আছিল ইট কুট হেভেষ্ট্ৰইড দ্য ষ্ট্ৰংগেষ্ট বিল্ডিং অন দ্য আৰ্থ ইট কুট হেভ টেষ্ট্ৰইড ই কি কৰিব পাৰিছিল ধ্বংস কৰিব পাৰিছিল ষ্ট্ৰংগেষ্ট বিল্ডিং অন দ্য আৰ্থ পৃথিৱীৰ আটাইতকৈ শক্তিশালী অট্টালিকাটোৱেই ধ্বংস কৰিব পাৰিছিল আই হাৰ্ড এ ডিফেনিং চাউন মই খুব এটা ডাঙৰ শব্দ শুনিবলৈ পাইছিলোঁ ইট ৱাজ দ্য চাউন অফ এ বিক্ৰং বিক ৰক কলিং টু দাসি এইটো কিহৰ চন আছিলে এটা ডাঙৰ শিলৰ শিল মাটিত পৰাৰ মানে মাটিত নহয় চৰি সাগৰত পৰাৰ এইটো শব্দ আছিল আই শ্বক আই লুক টুৰ্ডচ দাসি মই সাগৰৰ ফালে চাইছিলো তাৰপিছত কি হৈছে দা ৱাজ বিকমিং কেয়াৰফুল সাগৰখন খুব ভয় লগা হৈ উঠিছিল আই নিউ মই জানিছিলোঁ ইট ৱাজ বিক শব্দ দ্য আৰ্থ কুইক এইটো মই জানিছিলোঁ যে এইটো ভূমিকম্পৰ কাৰণে হৈছিল দ্য ট্ৰেমৰ্ছ ৱেৰ ষ্টংগাৰ দেন আণ্ডাৰ দ্য চি ডেন অন দ্য ছাৰ্ফেছ দ্য ট্ৰেমৰ্ছ কম্পনটো ট্ৰেমৰ্চ মানে কম্পন কম্পনটো কেনেকৈ শক্তিশালী আছিল আণ্ডাৰ দ্য চি সাগৰ তলত বেছি শক্তিশালী আছিল দেন দ্য ছাৰ্ফেচ মাটিৰ ওপৰত যিটো কম্পন আছিল তাতকৈ বহুত শক্তিশালী আছিল দ্য চি এ পিঅ'ৰ টেংৰি এণ্ড ভায়লেন সাগৰখন কেনেকুৱা দেখুওৱা হৈছিল এ পিঅৰ এংৰি খুব এংৰি হোৱা দেখা আছিল আৰু খুব এটা উগ্ৰ ৰূপ ধাৰণ কৰা দেখা গৈছিল ভায়লেন উগ্ৰ ৰূপ ধাৰণ কৰা কথাটো কৈছিল এট দ্য চেম টাইম এট দ্য চেম টাইম একে সময়তে দ্য স্কাই ৱাজ কভাৰ্ড উইথ ব্লেক টক্স একে সময়তে কি হয় আকাশখন কলা ডাৱৰে ঢাকি ৰাখিছিল দ্য উইন ষ্টাৰ্টেড টু ব্ল' এণ্ড গ্ৰী লিটুল বাই লিটুল টু বিকম এ ষ্ট্ৰং হাৰিকেন দ্য উইন ষ্টাৰ্টেড বতাহ আৰম্ভ হৈছিল আৰু বতাহ বলিবলৈ আৰম্ভ কৰিছিল এণ্ড গ্ৰীউ লিটুল বাই লিটুল আৰু লাহে লাহে বতাহ বাঢ়ি গৈছিল আৰু বিকম বিকাম এ ষ্ট্ৰং হাৰিকেন আৰু তাক খুব ডাঙৰ হাৰিকেনলৈ ৰূপান্তৰিত হৈছিল অলপ ছাডেন হঠাৎ কি হয় দ্য চি ৱাজ কভাৰ্ড উইথ ফ'ম হঠাৎ কি হয় সাগৰখন ফেনে ফুটুকাৰে ওফন্দি উঠিছিল দ্য চোৰ ৱাজ অভাৰ ফ্ল' আৰু সেই চোৰ মানে পাৰলৈও সাগৰৰ পৰা ওফন্দি পাৰলৈও বাগৰি গৈছিল এণ্ড দ্যিজ ৱেৰ আন ৰোটেড আন আপ ৰোটেড ইন হৰিফাইং মেনাৰ আৰু গছবিলাক খুব ভয়ংকৰ ধৰণে কি হৈছিলে উঘালি পৰিছিল পুৱাতে থিয়াৰ ফল চাইডিটো আছে কিমান এটা ভয় লগা দৃশ্য আছিল দা ষ্ট্ৰং উইকেন আফটাৰ এ ফিউৱাৰ্চ কি হয় ধুমুহাটো কিছু ঘণ্টাৰ পিছত অলপ কিছু সময় ঘণ্টাৰ পিছত কিছু সময় অৰ্থাৎ কিছু ঘণ্টাৰ পিছত কি হৈছিলে দুৰ্বল হৈছিল বাট ডেট ডিটনট ব্ৰিং মি এনি ৰিলি পেচ ইট ষ্টাৰ্ট টু ৰেইন হেভিলি বাট ডেট ডিট নট ব্ৰিং মি কিন্তু এইটোৱে কি কৰিছিল ডিট নট ব্ৰীং মি মাই ৰিলিফ এজ ইট ষ্টাৰ্টেড টুৰ ইন হেভিলি এইটোৱে কিন্তু মোক সকাহ দিয়া নাছিল কাৰণ বৰষুণ যাক ডাঙৰকৈ দিবলৈ আৰম্ভ কৰিছিল আই ৱেণ্ট ইম এণ্ড চেট ডাউন ইন মাই টেন মই ভিতৰলৈ গৈছিলোঁ আৰু মোৰ তম্বুটোৰ ভিতৰত মই বহি ব বহিছিলোঁ ইট ৱাজ ৰেইনিং হেভিয়াৰ দেন বিফৰ আৰু তেতিয়া মই সেইটো সময়তে কি হৈছিলে বৰষুণ যাক আগতকৈ ডাঙৰ হৈছিল আই ডিচাইডেড টু গ' টু দা কে মই গুৱাহাটীৰ ভিতৰলৈ যাবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ তাৰপিছত কি হৈছে আই চি তিনিটা কে কচ আছিল মই সাৱধানেৰে গুৱাহাটীত বহিছিলোঁ দেওবাৰ চনো মোৰ চক্স তাৰপিছত তাত কোনো কম্পন নাছিল আই ফেল চেফ মই নিৰাপদ অনুভৱ কৰিছিলোঁ আই ট'ল মাই ছেল্ফ মই নিজেও নিজক কৈছিলোঁ এডভেঞ্চাৰ আই হেড টু ডে কেনেকুৱা এটা উত্তেজনাপন দিন হ'ল আজি সেই কথাটো মই নিজেই নিযোগ কৰিছিলোঁ আই মাষ্ট চেলিব্ৰেট মাই ছাৰ্ভাইভেল অফ দ্য ডে' মই যিটো সংঘৰ্ষ কৰিবলগা হ'ল সেইটো মই আজি মাষ্ট চেলিব্ৰেট মই উদযাপন কৰিবই লাগিব তাৰপিছত কৈছে ইট ৱাছ ইণ্ডিট এন এডভেঞ্চাৰ এণ্ড এডভেঞ্চাৰ অফ এ ভেৰি ডিফাৰেণ্ট কাইণ্ড সেইটো এটা অৱশ্যে এটা কি হয় দুঃসাহসতকৈ দুঃসাহসৰ এটা উত্তেজনাপূৰ্ণ কি হয় এটা বেলেগ ধৰণৰ উত্তেজনাপূৰ্ণ দিন সেই কথাটো একেবাৰে শেষত ৰবীনচন কোচুৱে কৈছে সেই বিশেষ দিনটোৰ কথা নিশ্চয় তোমালোকে পাঠটো বুজি পালা আজি পাঠ ইমানতে সামৰিছোঁ পুনৰ ইয়াৰ যিবিলাক এক্টিভিটি আছে এক্টিভিটি এক্টিভিটিজবিলাক লৈ মই পুনৰ তোমালোকৰ ওচৰলৈ আহিম আজি পাঠ ইমানতে শেষ কৰিছোঁ ধন্যবাদ